এভরিওয়ান ওয়েলকাম ব্যাক টু মাই চ্যানেল। আজি এটি নতুন ব্লগলে পুনের আপনার স্বাগত জানাইছো। আজি ব্লগটো আরম্ভ করেছো মামনিবার ঘরেরপা। আসলে আমার একটা ওয়ার্কশপ আছে, ওয়ার্কশপ মানে ওজাপালি ডান্সর। সো ইমান ধুনিয়া একটা সুযোগ পাইছো, সো হাতেরপা যাব দিব নোৱাৰি ইমান ধুনিয়া ডান্স একটা শিকিব পাইছো আন্টিক, আমার গুরু পদ্মশ্রী শ্রীযুতা ইন্দিরা পিপি বরা আন্টির কৃপাত। সো এতিয়া ভাবিছো ডান্সটো শিকি ল। সো আজি আসলে আমার সেকেন্ড ডে ওয়ার্কশপ, এই মাত্র শেষ হল। গাটো একদম ভাল নয় তথাপি আহিছো আর জোশত একেবারে। বাই কই দিয়া, ওয়ার্কশপৰ পৰা আহি পাই আকৌ ইভিনিং ৰেডি হলো ৰেচিপি মানে ট্রেইন ৰেষ্টুৰেণ্টলৈ আহিবলৈ। আচলতে আজি মা আৰু দেউতাৰ এনিভাৰ্চাৰী, সেইটো বাবে আমি অকণমান ওলাই আহিলোঁ। আজি মোৰ একদমেই গা ভাল নহয়, ওয়ার্কশপতো মানে উপায় নাপায় গৈছোঁ, যিহেতু চাৰিদিনৰ ওয়ার্কশপ যাবই লাগিব, সেইবাবে মিস কৰিব নোৱাৰি। আজি সেকেন্ড ডে আছিলে আৰু যিমানখিনি পাৰোঁ আপোনালোকক দেখুৱাইছোঁ, কিন্তু গোটেইখিনি দেখুৱাব নোৱাৰি কাৰণ আমিও শিকিহে আছিলোঁ। আৰু সেইটো কাৰণে যেতিয়া আমি কেতিয়াবা পাৰফৰ্ম কৰিম তেতিয়া নিশ্চয় আপোনালোকক দেখুৱাম। আৰু এয়া আমি আহিলোঁ ট্ৰেইন ৰেষ্টুৰেণ্টত, এয়া ষ্টাৰ্টাৰ্ছ কিবা কিবি ললোঁ। আৰু মা দেউতাৰ এনিভাৰ্চাৰী আমি প্ৰায় ঘৰতে পালন কৰোঁ, কেতিয়াবাহে মানে বাহিৰলৈ অহা যায় গোটেইবোৰ লগ হ'লে, আৰু কেতিয়াবা বাহিৰলৈও যাবলৈ মন যায়। সদায় আৰু ঘৰতে বনাই খোৱাতকৈ সেইকাৰণে এবাৰ আহিলোঁ ট্ৰেইন ৰেষ্টুৰেণ্ট। আৰু এইখন হ'ল বুফেট মানে মেনুখন, আমি কি ল'ম, কেইজনমানে বুফেট ল'লোঁ আৰু মা দেউতাহঁতৰ কাৰণে কিবা কিবি অৰ্ডাৰ কৰিলোঁ। আৰু এইটো স্পেচিয়েলি মা দেউতাহঁতক এটা কেক ছাৰপ্ৰাইজ কৰিলোঁ আমি চবে মিলি পেলাই। তাতে লোৱা ক্লিপবিলাক সব মিউট কৰিবলগীয়া হ'ল আৰু মই ভইচ অভাৰ দিবলগীয়া হ'ল, কাৰণটো হ'ল তাতে গান বাজি আছিলে আৰু সেইটো এড কৰিলে কপিৰাইট ক্লেইম আহি যায়, সেইটো কাৰণে। আমি বুফে অৰ্ডাৰ কৰিলোঁ কিন্তু ইমান বেছি হৈ গ'ল মানে ষ্টাৰ্টাৰ্ছবিলাক মানে বহুতেই বেছি হৈ গ'ল। সো মেইন কোর্স খাবর কারণে পেটত জায়গা নাইকিয়া নিচিনাই হয়ে গেল। ট্রেইন রেস্টুরেন্টখন এনেই ভালেই লাগে, খাওয়াবিলাকও ভাল, কিন্তু বাচ্চার কারণে অকমান কনজেস্টেড হয়, ইহতে যেহেতু দৌড়ি ফুড়ে
এইটো কাৰণে অকণমান দিগদাৰ হৈছিলে কিন্তু আমি দৌৰাদৌৰিকৈ এইখনতে আহিম বুলি ডিচাইড কৰিলোঁ কাৰণ আমাৰ ৰাতি ওলাই আহোঁতে দেৰি হ'ল সেইটো বাবে যিয়ে নহওক এইখিনি সময় আমি বহুত ভালকৈ এনজয় কৰিলোঁ চবেই ফটো চটো উঠিলোঁ মোৰ মাত ভাঙি অৱস্থা নাই দেখিছে একদম অৱস্থাই নাই মানে ইমান বেয়াকৈ কাহ হৈছে বহুত দিনৰ পৰা ভালেই হোৱা নাই আচলতে মানে কি হ'ল ওপৰত ইমান বেছি লাউড মিউজিক আছিলে আৰু যিহেতু কপিৰাইটৰ কাৰণে চবেই জানে চ' সেইকাৰণে মই একোৱেই মানে ক'বলৈ নোৱাৰিলোঁ মানে কৈ পেলাই ভিডিঅ' বনাব নোৱাৰিলোঁ জাষ্ট ক্লিপ মানে ক্লিপ কেইটামান লৈ থৈছোঁ উপায় নাই কপিৰাইটৰ কাৰণে যিহেতু আকৌ মিউট কৰি দিবলগীয়া হ'ব সেইকাৰণে মই তলতে আহি পেলাই ক্লিপটো ল'লোঁ আচলতে মাহঁতৰ এনিভাৰ্চেৰীৰ কাৰণে আমি ওলাই আহিলোঁ আহি পেলাই ধুনীয়াকৈ পূৰা আনলিমিটেড খালোঁ খাই এতিয়া ওলাই যাব আহিলোঁ আমি ৰেচিপি ৰেষ্টুৰেণ্ট দেখুৱালোৱে আপোনালোকে গমেই পালে চাগে এতিয়া আমি যাবলৈ ওলাইছোঁ এখন গ্ৰুপ ফটো উঠি পেলাই বছৰটোৰ বিশেষ দিনকেইটা যেনেকৈ জন্মদিন বা বিবাহ বাৰ্ষিকী এইবিলাকত অকণমান কেতিয়াবা বাহিৰলৈ ওলাই যায় ভাল লাগে আৰু আমি বেছিভাগ ঘৰতে খাওঁ চবেই মিলি পেলাই কিন্তু কেতিয়াবা অকণমান ওলাই যাব মন যায় আৰু চ' আজি ওলাই গ'লোঁ ভালেই লাগিলে সন্ধিয়াৰ সময়খিনি আজি ব্লগটো আৰু বেছি দীঘলীয়া নকৰোঁ আমিও ঘৰ আহি পালোঁ এতিয়া সামৰিব লৈছোঁ যদি ভাল পালে চাই তেনেহ'লে প্লিজ লাইক এটা কৰি দিব আকৌ আহি আছে এটি নতুন ব্লগ লৈ তেতিয়ালৈকে ধন্যবাদ বাই বাই